সুর মলয়ায় মোর শুনি যায় আজি গোপন ভাষাৰে কি জানো কয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিবলৈ লৈছো ক্লাস 9 ৰ ইংৰাজী কিতাপৰ লেসন নম্বৰ 9 ৰ দ্য বন্ড অফ লাভ নামৰ লেসনটোৰ বিষয়ে ইতিমধ্যে ইয়াৰ আগৰ ভিডিঅ' কেইটাত আমি এই লেসনটোৰ পইণ্ট নম্বৰ 1 ৰ পৰা পইণ্ট নম্বৰ 13 লৈকে আলোচনা কৰিছো সম্ভৱ তোমালোকে কথাখিনি ভালদৰে বুজি পাইছা আৰু যদি কোনোবাই এই ভিডিঅ' কেইটা চোৱা নাই তেন্তে ডেসক্ৰিপচনত ইয়াৰ লিংক দিয়া আছে তোমালোকে তাৰ পৰা ভিডিঅ' কেইটা চাই ল'ব পাৰিবা আৰু আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম পইণ্ট নম্বৰ 14 ৰ পৰা পইণ্ট নম্বৰ 23 লৈকে পূৰ্বৰ আলোচনাৰ পৰা আমি জানিব পাৰিছো যে বাবাক ইতিমধ্যে মাইচৰৰ এখন চিৰিয়াখানালৈ প্ৰেৰণ কৰা হৈছে গতিকে ইয়াৰ পাছত কাহিনীটো কেনেদৰে আগুৱাই গৈছে সেই সম্পৰ্কে জানিবৰ বাবে আমি পলম নকৰি আগবাঢ়ি যাওঁ আহা মূল পাঠটোৰ মাজলৈ We all missed him greatly, but in a sense, we were relieved. লেখকে উল্লেখ কৰিছে যে বাবাক তেওঁলোকে মাইচৰৰ চিৰিয়াখানালৈ প্ৰেৰণ কৰাৰ পাছৰে পৰা তেওঁলোকে তাক খুব মিছ কৰিবলৈ ধৰিলে My wife was inconsolable. She wept and fretted. লেখকে লগতে উল্লেখ কৰিছে যে বাবাক চিৰিয়াখানালৈ পঠিয়াই দিয়াৰ পাছৰে পৰা তেখেতৰ পত্নীৰ অৱস্থা খুব বেয়া হ'বলৈ ধৰিলে তেখেতে অনবৰতে বাবাৰ কথা ভাবি ভাবিয়ে দিনবোৰ পাৰ কৰিবলৈ ধৰিলে For the first few days she would not eat a thing. বাবা যোৱাৰ পাছত লেখকৰ পত্নীয়ে প্ৰথম কেইদিনমান একোৱে খোৱা নাছিল Then she wrote a number of letters to the curator. How was Baba? Back came the replies, well, but fretting. He refuses food too. ইয়াৰ পাছত লেখকৰ পত্নীয়ে কৰিলে কি তেখেতে চিৰিয়াখানাৰ কিউৰেটৰজনলৈ এখন চিঠি লিখিলে আৰু সেই চিঠিত তেওঁ উল্লেখ কৰিলে যে বাবাৰ অৱস্থা কেনেকুৱা বা বাবা কেনে আছে আৰু সেই মৰ্মে চিঠিখনৰ উত্তৰ আহিল কি বুলি যে বাবা বৰ্তমান ঠিকেই আছে কিন্তু সি খোৱা বোৱা কৰিবলৈ মন কৰা নাই After that, friends visiting Mysore were begged to make a point of going to the zoo and seeing how Baba was getting along. ইয়াৰ পাছত লেখক আৰু লেখকৰ পত্নীয়ে তেওঁলোকৰ বন্ধুবৰ্গক প্ৰায় অনুৰোধ কৰিবলৈ ধৰিলে যে যদি তোমালোক মাইচৰলৈ যোৱা তেন্তে বাবাক তোমালোকে এবাৰ চাই আহিবা বাবা কেনে আছে তাক আমাক এবাৰ জনাবা They reported that he was well but looked very thin and sad. আৰু লেখকৰ পত্নীৰ কথা মতে তেওঁলোকৰ বন্ধুবৰ্গই মাইচৰলৈ যেতিয়াই যায় তেতিয়াই তেওঁলোকে বাবাক এবাৰ চাই আহে আৰু তেওঁলোকক জনায় যে বাবাক দেখাত খুব ক্ষীণ আৰু দুখী যেন লাগিছে All the keepers at the zoo said he was fretting. আৰু সেই চিৰিয়াখানাত কৰ্মৰত সকলো ব্যক্তিয়ে কয় যে বাবা যথেষ্ট ভয়ে থাকে For 3 months I managed to restrain my wife from visiting Mysore. লেখকে উল্লেখ কৰিছে যে 3 মাহ ধৰি তেওঁৰ পত্নীক কোনোমতে মাইচৰলৈ যোৱাৰ পৰা ৰখাই আছিল Then she said one day, I must see Baba. Either you take me by car or I will go myself by bus or train. So I took her by car. কিন্তু এদিনাখন লেখকৰ পত্নীয়ে লেখকক ক'লে যে মই বাবাক চাবলৈ যাম আৰু তাৰ বাবে হয় তুমি মোক তোমাৰ গাড়ীত নিয়া নাইবা মই নিজেই বাছ নাইবা ট্ৰেইনেৰে বাবাক চাবলৈ যাম আৰু হেখত উপায়ন্তৰ হৈ লেখকে তেওঁৰ পত্নীক তেখেতৰ নিজৰ গাড়ীতে মাইচৰৰ চিৰিয়াখানালৈ বুলি লৈ গ'ল Friends had conjectured that the bear would not recognize her. I had thought so too, but while she was yet some yards from his cage, Baba saw her and recognized her. He howled with happiness. She ran up to him, patted him through the bars, and he stood on his head in delight. যেতিয়া লেখকৰ পত্নীয়ে বাবাক চাবৰ বাবে মাইচৰৰ চিৰিয়াখানালৈ গৈছিল তেতিয়া লেখক আৰু লেখকৰ বন্ধুবৰ্গই তেওঁক কৈছিল যে বাবাই তেওঁক এতিয়া চিনি নাপায় যিহেতু হি এটা জন্তু হয় আৰু তাক চিৰিয়াখানালৈ পঠিওৱাই এতিয়া কেইবামাহো যিহেতু পাৰ হৈ গ'ল সেয়েহে লেখক আৰু লেখকৰ বন্ধুবৰ্গ এইটোত নিশ্চিত আছিল যে বাবাই এতিয়া লেখকৰ পত্নীক চিনি নাপায় কিন্তু যেতিয়া তেওঁ চিৰিয়াখানাত উপস্থিত হ'ল তেতিয়া তাত এক ওলোটা প্ৰতিচ্ছবিহে দেখিবলৈ পোৱা গ'ল তেওঁক দেখা মাত্ৰকে বাবাই চিনি পালে আৰু হি আনন্দত আত্মহাৰা হৈ গ'ল আৰু লেখকৰ পত্নীও দৌৰি তাৰ ওচৰলৈ গ'ল আৰু পিঞ্জৰাৰ বাহিৰৰ পৰাই তেওঁ তাক মৰম কৰিবলৈ ধৰিলে For the next 3 hours, she would not leave that case. She gave him tea, lemonade, cakes, ice cream, and what not. ইয়াত লেখকে উল্লেখ কৰিছে যে তেখেতৰ পত্নীয়ে বাবাৰ ওচৰৰ পৰা একেবাৰে আঁতৰি আহিব খোজা নাছিল আৰু সেয়েহে তেওঁ 3 ঘণ্টা সময় ধৰি বাবাৰ সেই পিঞ্জৰাটোৰ ওচৰত থাকিল আৰু বাবাক বিভিন্ন ধৰণৰ খাদ্য খাবলৈ দিছিল যেনে tea, lemonade, cakes, ice cream, etc. Then closing time came and we had to leave. My wife cried bitterly, Baba cried bitterly, even the hardened curator and the keepers felt depressed. আৰু ইয়াৰ পাছত ক্লোজিং টাইম আহিল অৰ্থাৎ বাবাৰ পৰা তেওঁলোকে বিদায় লোৱাৰ সেই সময়খিনি আহি পৰিল আৰু তেওঁলোকে যেতিয়া বিদায় লৈছিল সেই মুহূৰ্তত লেখকৰ পত্নী আৰু বাবাই যথেষ্ট কান্দিছিল আনকি চিৰিয়াখানাখনৰ কিউৰেটৰজন আৰু চিৰিয়াখানাখনত থকা বাকি কিপাৰসকলেও লেখকৰ পত্নী আৰু বাবাৰ অৱস্থাটো দেখি যথেষ্ট দুখ কৰিছিল
As for me, I had reconciled myself to what I knew was going to happen next. আৰু লেখকে উল্লেখ কৰিছে যে তেখেতৰ পত্নী আৰু বাবাৰ সেই অৱস্থাটো দেখিয়েই তাৰ পাছৰ পৰিস্থিতি কেনেধৰণৰ হ'ব তেওঁ তাৰ এক অনুমান কৰিব পাৰিছিল। Oh, please, sir, she asked the curator. May I have my Baba back? Hesitantly, he answered, Madam, he belongs to the Jew and is government property now. I cannot give away government property. But if my boss, the superintendent at Bangalore, agrees, certainly you may have him back. এই পেৰাগ্ৰাফটোৰ জৰিয়তে লেখকে উল্লেখ কৰিছে যে তেখেতৰ পত্নীয়ে বাবাক পুনৰ ঘূৰাই বিচাৰিছে আৰু তেওঁ কিউৰেটৰজনক সুধিছে যে তেওঁ বাবাক পুনৰ ঘৰলৈ ঘূৰাই লৈ যাব পাৰেনি। আৰু কিউৰেটৰজনে উত্তৰটো কি বুলি দিলে? তেওঁ কৈছে যে বাবা বৰ্তমান এটা চৰকাৰৰ সম্পত্তি হয়, গতিকে তেওঁ এটা চৰকাৰী সম্পত্তিক তেখেতৰ ওচৰত গতাব নোৱাৰে। কিন্তু যদিহে তেওঁৰ বছে এই কথাটো মানি লয় তেতিয়া তেওঁ নিশ্চিতভাৱে বাবাক পুনৰ ঘৰলৈ ঘূৰাই পঠাব পাৰিব। There followed the return journey to Bangalore and a visit to the superintendent's bungalow. A tearful pleading. Baba and I are both fretting for each other. Will you please give him back to me? ইয়াৰ পাছত তেওঁলোকে বেংগলোৰত থকা সেই ছুপাৰিণ্টেণ্ডেণ্টজনৰ বাংলোলৈ গ'ল আৰু লেখকৰ পত্নীয়ে তেওঁক খুব কাতৰভাৱে অনুৰোধ কৰিলে যে বাবা আৰু মই খুব কষ্টৰে দিনবোৰ পাৰ কৰিব লগা হৈছে আৰু লগতে তেওঁ সুধিলে যে বাবাক আপুনি মোৰ ওচৰলৈ ঘূৰাই পঠাব পাৰিবনি। He was a kind-hearted man and consented. Not only that, but he wrote to the curator telling him to lend us a case for transporting the bear to Bangalore. সেই ব্যক্তিজন খুব দয়ালু আছিল। সেয়েহে তেওঁ লেখকৰ পত্নীৰ কথাষাৰ মানি লোৱাৰ উপৰিও চিৰিয়াখানাখনৰ কিউৰেটৰজনলৈ এখন চিঠি লিখিলে আৰু সেই চিঠিত তেওঁ উল্লেখ কৰিলে যে বাবাক পুনৰ ঘৰলৈ নিবৰ বাবে তেওঁলোকক যাতে এটা সজাৰ ব্যৱস্থা কৰি দিয়ে। Back we went to Mysore again, armed with the superintendent's letter. ইয়াৰ পাছত তেওঁলোকে ছুপাৰিণ্টেণ্ডেণ্টজনে দিয়া সেই লেটাৰখন লৈ তেওঁলোক পুনৰ মাইচৰলৈ আহিল আৰু সেই চিঠিখনৰ বাবে তেওঁলোকে বাবাক পুনৰ ঘৰলৈ নিবৰ বাবে সক্ষম হ'ল। অৰ্থাৎ সেই চিঠিখন পায়ে চিৰিয়াখানাখনৰ কিউৰেটৰজনে বাবাক পুনৰ তেওঁলোকক ঘৰলৈ নিবৰ বাবে অনুমতি দিলে। বাবা was driven into a small case and hoisted on top of the car. আৰু বাবাক কি কৰা হ'ল? বাবাক এটা সৰু পিঞ্জৰাত ৰাখিলে আৰু সেই পিঞ্জৰাটোৰ সৈতে বাবাক এখন গাড়ীৰ ওপৰত ৰাখিলে, যিখন গাড়ীৰ জৰিয়তে বাবাক পুনৰ ঘৰলৈ বুলি অনা হৈছিল। The case was tied securely and a slow and careful return journey to Bangalore was accomplished. আৰু কি কৰা হ'ল? সেই পিঞ্জৰাটো গাড়ীখনত খুব টানকৈ বান্ধি দিয়া হ'ল আৰু এক সাৱধানতাৰে কৰা যাত্ৰাৰ অন্তত বাবাক পুনৰ চিৰিয়াখানাৰ পৰা ঘৰলৈ সুশৰীৰে অনা হ'ল। Once home, a squad of coolies were engaged for special work in our compound. An island was made for Baba. এতিয়া লেখক আৰু লেখকৰ পত্নীয়ে কৰিলে কি? বাবাৰ বাবে তেওঁলোকে এটা সৰু আইলেণ্ড বনালে, এটা সৰু দ্বীপ বনালে। It was 20 feet long and 15 feet wide and was surrounded by a dry pit or moat 6 feet wide and 7 feet deep. এই দ্বীপটো কিমান ফুট দীঘল কৈছে? 20 ফুট দীঘল আৰু 15 ফুট বহল। আৰু এই দ্বীপটোৰ চাৰিওফালে এটা খাল এনেদৰে খন্দা আছে যিটো খাল 6 ফুট বহল আৰু 7 ফুট দ। A wooden box that once housed fowls was brought and put on the island for Baba to sleep in at night. ৰাতি বাবাই শুবৰ বাবে সেই দ্বীপটোত এটা কাঠৰ বাকচো ৰখা হ'ল। Straw was placed inside to keep him warm, and his baby, the gnarled stump, along with his gun, the piece of bamboo, both of which had been sentimentally preserved since he had been sent away to the zoo, were put back for him to play with. বাবাই থাকি আৰাম পাবৰ বাবে সেই দ্বীপটোত লেখক আৰু লেখকৰ পত্নীয়ে অলপ খেৰ পাৰি দিলে। ইয়াৰ উপৰি বাবা যেতিয়া চিৰিয়াখানালৈ গৈছিল তেতিয়া তাৰ কিছুমান খেলাৰ বস্তু লেখকৰ ঘৰত থাকি গৈছিল আৰু লেখক আৰু লেখকৰ পত্নীয়ে সেই খেলাৰ বস্তুবোৰ খুব সযতনে ৰাখি থৈছিল। যিহেতু এতিয়া বাবা তেওঁলোকৰ মাজলৈ পুনৰ ঘূৰি আহিল, সেয়েহে লেখক আৰু লেখকৰ পত্নীয়ে তাৰ সেই পূৰ্বৰ খেলাৰ বস্তুবোৰ পুনৰ তাক উলিয়াই দিলে আৰু সেইবোৰ দ্বীপটোত ৰাখি দিলে, যেনে তাৰ সেই গানটো বা বেবীটো বা বাঁহৰ কিছুমান টুকুৰা ইত্যাদি ইত্যাদি। In a few days, the coolies hoisted the case onto the island and Baba was released. He was delighted. Standing on his hind legs, he pointed his gun and cradled his baby. My wife spent hours sitting on a chair there while he sat on her lap. He was 15 months old and pretty heavy too. এই পেৰাগ্ৰাফটোৰ জৰিয়তে লেখকে উল্লেখ কৰিছে যে অতি কম দিনৰ ভিতৰতে বাবাৰ বাবে সেই আইলেণ্ডটো নিৰ্মাণ কৰা হ'ল আৰু বাবাক তাত মুকলি কৰি দিয়া হ'ল। আইলেণ্ডটো পাই বাবা যথেষ্ট আনন্দিত হৈছিল আৰু লেখকে উল্লেখ কৰিছে যে কেতিয়াবা সি তাত তাৰ বন্দুকটো টোৱাই থাকে আৰু কেতিয়াবা সি কেঁচুৱাৰ দৰে খোজকাঢ়ি থাকে। My wife spent hours sitting on a chair there while he sat on her lap. আৰু ইয়াত কৈছে যে লেখকৰ পত্নীয়েও দিনটোৰ বহুখিনি সময় সেই দ্বীপটোতে কটাই দিয়ে। He was 15 months old and pretty heavy too.
আৰু আমি গম পালো যে বাবাৰ বয়স হৈছে 15 মাহ The way my wife reaches the island and leaves it is interesting লেখকে কৈছে যে তেখেতৰ পত্নীয়ে সেই আইলেণ্ডটোলৈ অহা যোৱা কৰা টেকনিকটো বা সেই ষ্টাইলটো খুব ইণ্টাৰেষ্টিং I have tied a rope to the overhanging branch of a mango tree with a loop at its end. Putting one foot in the loop, she kicks off with the other to bridge the 6-foot gap that constitutes the width of the surrounding pit. ইয়াৰ জৰিয়তে লেখকে তেখেতৰ পত্নীয়ে আইলেণ্ডলৈ কেনেদৰে যায় তাকে ক'ব বিচাৰিছে লেখকে উল্লেখ কৰিছে যে তেওঁ এজোপা আম গছৰ এটা ডালত এডাল ৰছী বান্ধি দিয়ে আৰু সেই ৰছীডালত এটা লুপ থাকে অৰ্থাৎ এটা খুপনি থাকে যিটো খুপনিত লেখকৰ পত্নীয়ে এটা ভৰি ৰাখে আৰু আনটো ভৰিৰে তেওঁ কিক মাৰি সেই খালটো পাৰ হৈ আইলেণ্ডলৈ যায় The return journey is made the same way আৰু লেখকে কৈছে যে আইলেণ্ডৰ পৰা পুনৰ ঘৰলৈ ঘূৰি অহাৰ সেই ৰিটাৰ্ণ যিটো জাৰ্নি সেই জাৰ্নিটো একেই But who can say now that the sloth bear has no sense of affection, no memory, and no individual characteristics? শেষত এই সকলোবোৰ কথাৰ ওপৰত ভিত্তি কৰি লেখকে প্ৰশ্ন কৰিছে যে এটা ঘৰচীয়া ভালুকৰ যে এফেকশ্যন নাই বা তাৰ যে মেমৰি নাই সেই কথাষাৰ কোনে ক'ব গতিকে এইখিনিতে আমাৰ কাহিনীটো অন্ত পৰিছে আশা কৰোঁ তোমালোকে পাঠটো ভালদৰে বুজি পালা আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ